শিৱসাগৰ জিলাৰ গৰিহাগত থকা ঐতিহাসিক গৰিহাগৰ বৰপুখুৰী বৰ্তমান সংকটৰ গৰাহত পৰিছে। গৰিহাগৰ বৰপুখুৰীৰ এটা পাৰৰ এটা পশ্চিম প্ৰান্তৰ এটা অংশ খহি গৈছে মই দেখুৱাইছোঁ, আৰু যাৰ ফলত বৰ্তমান এই ঐতিহাসিক বৰপুখুৰীটোৰ পানী অহৰহ বিভিন্ন প্ৰান্তলৈ ইয়াত বৈ গৈছে বৰপুখুৰীৰ পাৰ খহাৰ ফলত, আৰু যাৰ বাবে বৰ্তমান আচলতে এই বৰপুখুৰীৰ পানী ক্ৰমান্বয়ে শুকাবলৈ ধৰিছে আৰু অস্তিত্বৰ সংকটৰ দিশে ধাৱমান হৈছে। স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত ফুলেশ দেৱীৰ নিৰ্দেশনা অনুসৰি 1700 খ্ৰীষ্টাব্দতে নিৰ্মাণ কৰা হৈছিলে এই বৰপুখুৰীটো। শিৱসাগৰত যি শিৱসাগৰ ঐতিহাসিক বৰপুখুৰী আছে, সমান্তৰালকৈ এই বৰপুখুৰী খন্দোৱা হৈছিলে আৰু এছিয়াৰ ভিতৰতে অন্যতম বৃহৎ মানুহে খন্দা পুখুৰী। কিন্তু এই বৰপুখুৰী সঠিক সংৰক্ষণৰ অভাৱতে বৰ্তমান এই ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে, আৰু যাৰ বাবে বৰ্তমান দল সংগঠন ডাঙৰ খাই উঠিছে আৰু পুখুৰীটোৰ সংৰক্ষণৰ দাবী উত্থাপন কৰিছে। মই ইয়াত আটাচুৰ বিষয়ববীয়াসকল আছে, তেওঁলোকৰ পৰা ভাষ্য ল'ম। কি ক'ব, আচলতে এটা বিসংগতিপূৰ্ণভাৱে ইয়াত দেখিছোঁ কালভাৰ্ট বহুৱাইছিলে আৰু ফলত পৰিণাম এয়া। চাওক, পুৰাতত্ব বিভাগৰ দ্বাৰা নিৰ্মিত এই কালভাৰ্টটো আচলতে নিম্ন মানদণ্ডৰ কাম কৰাৰ কাৰণে এনেকুৱা হৈছে বুলি আমি অনুভৱ কৰিছোঁ। আৰু বৰ্তমান কালিয়ে ভগা এই বৰপুখুৰী পাৰটো পুৰাতত্ব বিভাগৰ পৰা আজিলৈকে এই পানীখিনি বন্ধ কৰিব পৰা ব্যৱস্থা তেওঁলোকে কৰিব পৰা নাই। এনেদৰে অহৰহ পানী গৈ থাকিলে ইয়াৰ জলস্তৰটো কমি যাব গৰিহাগৰ বৰপুখুৰী। গতিকে গৰিহাগৰ বৰপুখুৰীটোৰ কাৰণে এইটো এটা সংকটৰ গৰাহত পৰিছে, বৰপুখুৰীটো পানী গৈ গৈ এনেকৈ। আৰু অত্যন্ত বিপদসংকুলভাৱে এই পথটো আচলতে সহায় নিয়াৰ পিছত ওলমি আছে পথটো, কিন্তু তথাপিতো ইয়াৰ যিখিনি সংশ্লিষ্ট বিভাগীয় কৰ্তৃপক্ষ আছে তেওঁলোকৰ কিন্তু কোনো গাত লগা নাই। এই বিষয়টো কিন্তু মনতি পলমে মই সমাধান কৰিবলৈ পুৰাতত্ব বিভাগ আৰু শিৱসাগৰ জিলা প্ৰশাসনক অনুৰোধ জনালোঁ। কি ক'ব, এইটো তাকে আমি কৈছোঁ, এইটো যদি সংৰক্ষণ নকৰে, এইপিনেতো মানুহ প্ৰায়ভাগ অহা যোৱা কৰে, স্কুল আছে আৰু সন্ধিয়া টাইমত ল'ৰা ছোৱালী চেকৰিবলৈ আহে, এইটো তললৈ বহি গৈ মানুহ বিপদত পোৱাৰ সম্ভাৱনা আছে, সোনকালে এইটো ব্যৱস্থা কৰিব বুলি মই কওঁ। হয়, কাষতে আছে এই তিনিটাকৈ ঐতিহাসিক দৌল, দেৱী দৌল, বিষ্ণু দৌল, শিৱদৌল, এইকেইটাতো এটা বিপদত। হয় চাওক, আমাৰ যিখিনি আহোম যুগৰ যিখিনি পুৰণি কীৰ্তিচিহ্ন আছে সেইখিনি পানীৰ লগত অলপ এটা সম্পৰ্ক আছে, পানীৰ লগত ইয়াৰ এটা বৈজ্ঞানিক ভিত্তি আছে। গতিকে এই বৰপুখুৰী যদি জলস্তৰ যদি কমি যায় বা ইয়াৰ কাষত থকা গড়খাৰবিলাকৰ যদি জলস্তৰ কমি যায় তেনেহ'লে সেই দৌল দেৱালয়সমূহ অস্তিত্বৰ সংকটত পৰিব। গতিকে ইমান এটা স্পৰ্শকাতৰ বিষয় হৈ যোৱাৰ পাছতো বিভাগসমূহ কিয় নিশ্চুপ হৈ আছে সেইটো আচলতে ৰহস্যৰ বিষয় বুলি ভাবোঁ, আৰু আমি দাবী জনাইছোঁ অতি সোনকালে এই বিষয়খিনি সমাধান কৰিব লাগে। হয়, এই সন্দৰ্ভত আচলতে পুৰাতত্ব বিভাগক অৱগত কৰা হৈছে যদিও তেওঁলোকৰ কিন্তু এই পৰ্যন্ত গা লৰা নাই। পুৰাতত্ব বিষয়টো প্ৰশাসনে বিষয়টো গা এৰা দি আছে, যাৰ ফলত ক্ৰমান্বয়ে মই দেখুৱাইছোঁ অধিক ভয়ংকৰ হৈ পৰিছে এই বৰপুখুৰীৰ পাৰটো। ইয়াৰ দেখিছে কালভাৰটো ইতিমধ্যে এটা খহি পৰিছে আৰু মাটি খহি পৰাৰ ফলত সমান্তৰালকৈ ইয়াত ফুফুলা হৈ পৰিছে এই সম্পূৰ্ণ পাৰটো। আৰু যদিহে অচিৰেই এইটো মেৰামতি নকৰে বা এই পদক্ষেপ নলয় যথোচিত, তেন্তে এই পুখুৰীটো যে অস্তিত্ব সংকটত পৰিব, পাৰটো সম্পূৰ্ণৰূপে যে খহি যাব সেয়া এক প্ৰকাৰৰ নিশ্চিত। গতিকে কেতিয়া প্ৰশাসনে পদক্ষেপ ল'ব, পুৰাতত্ব বিভাগে কেতিয়া গা লৰিব, তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে।